আপোনালোক সকলোকে মোৰ আন এটা ভ্লগলৈ স্বাগতম জনাইছোঁ আজি হৈ গ'ল দেওবাৰ আৰু আজি আহিছোঁ দেওপানী মন্দিৰলৈ যিহেতুকে আগন্তুক বিয়া আহি আছে বিয়াখন যাতে সুকলমে হৈ যায় তাৰ কাৰণে বোলো চাকে গছ দি আহোঁ আৰু দেওপানীৰ মহত্ব কথা মই নক'লে হয়তো সকলোৱে জানেই পিছে বৰ্তমান আমি নাম্বৰ হাবিয়ে পালোঁহি বাৰু নাম্বৰ ৰিজাৰ্ভ কিন্তু গছ পৰি একেবাৰে ৰাস্তা ব্লক হৈ আছে তো সেইকাৰণে অলপ সময় ৰখিব লগা হৈছে মই আপোনালোকক দেখাইছোঁ বাৰু বেক কেমেৰা কৰি ছ' সেয়াই কিমান সময় ৰখিব লাগে নাজানো বাৰু তথাপিতো ট্ৰাই কৰি আছে বাৰু গছ কাটিবৰ কাৰণে আগলৈ মই য গৈ পেলাই ছোৱাগৈ নাই বাৰু চ' সেয়াই মন্দিৰ গৈ লৈ তাৰপিছত আপোনালোকক নিশ্চয়কৈ দেখাম আৰু আজি মামাৰ ঘৰলৈও যাম বিয়া ভাত খাবলৈ চবেই মাতি আছে মানে ত' সেয়াই চাই থাকিব ভিডিঅ'টো চাই গ'লোহি দেওপানী দুৰ্গা মন্দিৰ আৰু এয়া এতিয়া দোকানত সোমাইছোঁ যিহেতুকে আমি শৰাই দিম শৰাই কাৰণে লাগতিয়াল বস্তুখিনি লৈ লৈছোঁ আৰু বহুতেই হয়তো দেওপানী দুৰ্গা মন্দিৰ আহিছে যিসকলে অহা নাই তেওঁলোকে ভিডিঅ'টো চাই ভাল পাব আৰু এয়া চাওকচোন দেউতাই বস্তু ভৰাই আছে আৰু শৰাই কাৰণে বস্তুখিনি লৈ ল'লোঁ ত' ব'লক এতিয়া মন্দিৰলৈ যাওঁ আৰু যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম চাই থাকিব ভিডিঅ'টো চ' ফাইনেলি এয়া দেওপানী মন্দিৰ আৰু এই শৰাই চৰাই সজাই ল'লোঁ বহুত বেছি মানুহ নাই বাৰু আজি সম্ভৱ লাইন পাতিব নালাগে চ' কৰিলেও আপোনালোকক দেখাই আছোঁ ইয়াৰ পৰিৱেশটো চাই থাকিলে দেৱানী মন্দিৰৰ ভিতৰৰভাগ যিহেতুকে দেখুওৱা সম্ভৱ নহয় পাৰ্মিশ্যন নাই সেয়েহে মই আপোনালোকক দেখাব নোৱাৰোঁ কিন্তু বাহিৰৰ পৰিৱেশটো আপোনালোকক দেখাইছোঁ শৰাই দিও আহি গ'লোঁ এয়া ফুট চুট লৈ ল'লোঁ লগতে চাকিও দি আহি গ'লোঁ এতিয়া ফিটা বান্ধিম কোৱা হয় এই গছজোপাত ফিটা বান্ধিলে মনৰ কামনা পূৰ্ণ হয় চ' ফিতাডাল বান্ধি লওঁ দেই চৰাই দি আজৰি হৈ গ'লোঁ এয়া আপোনালোকৰ অকণমান পৰিৱেশটো দেখাইছো দেখা লগত এয়া আহিছে পেৰি লৰা আহিছে বৌ আৰু দেউতা আহিছে আৰু দাদাহঁত আহিছে আপোনালোকে আজি হৈ গল দে টু যিহেতুকে মই আপোনালোকক দেখাইছিলোঁ দেওপানী মন্দিৰলৈ গৈছিলোঁ দেওপানী মন্দিৰৰ পৰা গৈ মামাৰ ঘৰ পালোগৈ কিন্তু মামাৰ ঘৰত গৈ মামাৰ ঘৰত তাতে দুঘৰ আছে তাত গ'লোঁ ওচৰৰ মামাকেইঘৰত গ'লোঁ সেইকাৰণে মোৰ ভিডিঅ' কৰা নহ'লে চ' আজি আকৌ ভিডিঅ'টো আৰম্ভ কৰিছোঁ ছ' এইকেইদিন মানে খুব ফুৰিছোঁ জানেনে মই অলপ দিনৰ আগতে শিৱসাগৰ গ'লোঁ শিৱসাগৰৰ পেহীঘৰত তাৰপিছত যোৰহাটৰ পেহীঘৰত থাকিলোঁ এইকেইদিনমান তাৰপিছত আহি দেওপানী গ'লোঁ সেয়া মামাৰ ঘৰ দূৰলোঁ চ' তেনেকৈ তেনেকৈ থাকোঁতে মানে মোৰ কোনো ধৰণৰ কামবিলাক হোৱাই নাই বিশেষকৈ ভিডিঅ' দিব পৰাও হোৱা নাই লগতে মোৰ স্কিন কেয়াৰ হেয়াৰ কেয়াৰ এইবিলাকতো বাদেই দিছোঁ চ' আজি অকণমান ঘৰত ফ্ৰী আছোঁ সেয়েহে ভাবিছোঁ অকণমান বোলো স্কিন কেয়াৰকৈ কৰা যাওঁ যিহেতুকে স্কীণখনৰ অলপো যত্ন ল'বলৈ সময় পোৱা নাই মাত্ৰ ক্ৰীম লগাওঁ পাউদাৰ লগাওঁ তাৰপিছত চুলিখিনি চেম্পু কৰিছোঁ বাকী তাতকৈ একোৱেই কৰিব পৰা নাই সেয়েহে ভাবিছোঁ স্কিনখন অকণমান যত্ন লওঁ আজি নিজৰ কাৰণে অকণমান সময় উলিয়াওঁ আৰু আজি বা কাইলৈ ভিতৰত ফাৰ্নিচাৰৰ বস্তু চাবলৈ যোৱাৰ কথা আছে সেয়াও দেখাওঁ আপোনালোকক সেয়েহে ভিডিঅ'টো কিন্তু অকণমান স্কিপ নকৰাকৈ চাই থাকিব চবলক এতিয়া যাওঁ অকণমান স্কিনৰ যত্ন লওঁ আপোনালোককো দেখাওঁ কি কৰোঁ চাই থাকিব ভিডিঅ'টো আজি মই আপোনালোকক জাষ্ট ৱাও এটা ফেচপেক বনাই দেখাওঁ ফেচপেকটো কেনেদৰে বনাব লাগে আপোনালোকক মই ছাইডত দেখাই থাকিম আপোনালোকে নিজে বুজি ল'ব পাৰিব আৰু মই আপোনালোকক কৈয়ো যাম বাৰু প্ৰথমেই ফেচ পেকটো ব্যৱহাৰ কৰিলে কি কি উপকাৰিতা পাব পাৰে মই সেইটো কৈ দিবলৈ বিচাৰিছোঁ যিসকলৰ স্কীণখনৰ একেবাৰে উজ্জ্বলতা নাই যিসকলৰ স্কিনখন একেবাৰে লাইফলেছ হৈ পৰিছে বা একেবাৰে স্কীনখন অনুজ্জ্বল হৈ পৰিছে ডাল হৈ পৰিছে সেই স্কীণখন নিৰশ স্কীনখন মানে আপোনালোকে উজ্জ্বল কৰিবৰ কাৰণে বা স্কীনখনলৈ এটা উজ্জ্বলতা আনিবৰ কাৰণে বা লাইফ আনিবৰ কাৰণে আপোনালোকে এই ফেচপেকটো ব্যৱহাৰ কৰিব পাৰে দ্বিতীয়তে ৰ'দৰ কাৰণে যদি আপোনালোকৰ স্কিনখনত খুব বেছিকৈ কলাৰ ৰং বহি গৈছে বা আপোনালোকৰ স্কীনত ডেড স্কিন চেল হৈছে সেইখিনি দূৰ কৰিবৰ কাৰণেও এই ফেচ পেকটো খুবেই ভাল হয় লগতে আপোনালোকৰ স্কিনখন এই ফেচ পেকটোৱে টাইট কৰিব আপোনালোকৰ স্কীনখন য়ং কৰিব যিবিলাক বলিৰেখা পৰিছে সেইখিনিও অলপ হ'লেও দূৰ কৰাত সহায় কৰিব লগতে আপোনালোকৰ স্কিনখন মুঠতে হেল্থি কৰি ৰখাত সহায় কৰিব এতিয়া ফেচপেকটো কেনেদৰে বনাব লাগে সেইটো মই আপোনালোকক কৈ দিছোঁ ফেচপেকটো বনাবৰ কাৰণে আমাক লাগিব দুই বা তিনি চামুচ মচুৰ দাইল মচুৰ দাইল আমাৰ স্কিনখনৰ কাৰণে যে কিমান ভাল মই নক'লে হয়তো আপোনালোকে নেটত যদি মাৰি চাই গম পাব চ' মই এটা পাৰ্টত দুই চামুচ মচুৰ দাইল লৈ লৈছোঁ মচুৰ দাইলখিনি আপোনালোকে ভালদৰে ধুই ল'ব কাৰণ বজাৰৰ পৰা অনা মচুৰ দাইলখিনিত বহুত বেছি ধূলিবালি লাগি থাকে চাফাকৈ ধুই লোৱা মচুৰ দালিখিনি মই তিয়াই ৰাখিম গাখীৰত আপোনালোকে আধা কাপ নাইবা তাতকৈও কম গাখীৰ লৈ পেলাই যাতে মচুৰ দালিখিনি ঢাক খাই যায় তেনেকৈ আপোনালোকে মচুৰ দালিখিনি গাখীৰত তিয়াই ৰাখিব এনেকৈ গাখীৰত যদি মচুৰ দালিখিনি গোটেই ৰাতিটোৰ কাৰণে তিয়াই ৰখা হয় তেতিয়া কি হ'ব মচুৰ দালিখিনি ভালদৰে ফুলি যাব আৰু ফুলি গ'লে মচুৰ দালিখিনিৰ যিটো পেষ্ট বনাবলৈ সুবিধা হয় আদিনাখনৰ ৰাতিপুৱা আপোনালোকে দেখা পাইছে মচুৰ দালিখিনি ধুনীয়াকৈ ফুলি গৈছে এতিয়া মই এই মচুৰ দালিখিনিৰ লগতে চাৰি বা পাঁচ টুকুৰা পকা অমিতা যোগ কৰিছোঁ লগতে মই এক চামুচ চাউলৰ গুড়ি বা পিঠাগুড়িও যোগ কৰিছোঁ আৰু এক চামুচ মৌজুল দি গোটেইখিনি ভালদৰে মই পিচি পেলাই এটা ফাইন পেষ্ট বনাই ল'লোঁ আৰু এয়া ফেচপেকটো আমাৰ ৰেডি হৈ গ'ল আপোনালোকেও এই ফেচপেকটো ঘৰত এবাৰ নিশ্চয়কৈ ব্যৱহাৰ কৰি চাব যদি আপোনালোকৰ স্কিনৰ ৰং আগতে বগা আছিল কিবা কাৰণত আপোনালোকৰ স্কীনখন ক'লা হৈ পৰিছে সেই কলা ৰংটো দূৰ কৰিবৰ কাৰণে কিন্তু এই ফেচপেকটো ভাল হয় আৰু ইয়াৰ উপকাৰিতাখিনি অলৰেডি মই আপোনালোকক জনালোৱেই আপোনালোকেও ভালদৰে গোটেই স্কিনখনত এই ফেচপেকটো ব্যৱহাৰ কৰিব লগতে আপোনালোকে এই ফেচপেকটো ডিঙিত ব্যৱহাৰ কৰিব পাৰে চকুৰ তলতো ব্যৱহাৰ কৰিব পাৰে আপোনালোকৰ যদিহে ডাৰ্ক এলব' আছে বা আপোনালোকৰ আঁঠু যদি ক'লা হৈ পৰিছে মুঠতে শৰীৰৰ সকলো অংশতে এই ফেচপেকটো এই ফেচপেকটো কিন্তু ব্যৱহাৰ কৰিব পাৰে এয়া চাওকচোন কথা কৈ থাকোঁতে ফেচপেকটো মোৰ স্কিনত লগোৱা হৈ গৈছে এতিয়া মই এই ফেচপেকটো দহ বা বিছ মিনিট সময়ৰ কাৰণে শুকাবলৈ এনেদৰে ৰাখি দিম তাৰপিছত মই ঠাণ্ডা পানীৰ সহায়ত থৈ দিম ফেচপেকটো মই প্ৰায় দহ মিনিট সময়ৰ কাৰণে স্কিনত লগাই ৰাখিছিলোঁ আৰু দেখা পাইছে ফেচপেকটো টাইটকৈ মোৰ স্কিনত শুকাই গৈছে এতিয়া মই এখন তিতা কাপোৰ লৈছোঁ কাপোৰখনৰ সহায়তে ভালদৰে মুখখনৰ পৰা ফেচপেকটো আঁতৰাই দিছোঁ মোহাৰি মোহাৰি আপোনালোকেও এটা কথা মন কৰিব ফেচপেকটো আপোনালোকে শুকাবলৈ টান দিব আৰু এখন তিতা কাপোৰৰ সহায়ত বা কপাহৰ সহায়ত নাইবা আপোনালোকে মুখখন তিতা কৰি লৈ ভালদৰে স্কীনখন মাছাজ কৰাৰ দৰে বা স্কাৰ কৰাৰ দৰে আঁতৰাই দিব তেতিয়া ফেচপেকটোৰ সহায়ত আপোনালোকৰ স্কীনখন স্কাৰ্ভ কৰাও হৈ যাব তেতিয়া আপোনালোকৰ নাকৰ ওচৰত থকা ব্লেক হেড হোৱাইট হেড সেইখিনিও আঁতৰি যাব লগতে স্কিনৰ দেখিছোঁ সেইখিনি ডেড স্কিন চেল আছিল সেইখিনিও চাফা হৈ পৰিব এতিয়া মই ঠাণ্ডা পানীৰ সহায়ত মুখখন ধুই দিওঁ তাৰপিছত আপোনালোকক ৰিজাল্টটো দেখাই আছোঁ চাওক মই মুখখন ধুই দিয়াৰ পিছত আপোনালোকক দেখাইছোঁ কিমান ধুনীয়াকৈ স্কিনখন চাফা আৰু বগা হৈ গৈছে লগতে স্কিনখনৰ যিটো ডালনেছ সেইটো আঁতৰি গৈছে লগতে মোৰ স্কিনখন বহু পৰিমাণে মইশ্বৰাইজ হৈ পৰিছে চ' আপোনালোকেও এবাৰ এই ফেচপেকটো ঘৰত নিশ্চয়কৈ ব্যৱহাৰ কৰি চাব বহুত বেছি ভাল হয় চ' বন্ধু বান্ধৱী অকল ভিডিঅ'টো অলৰেডি বহুতখিনি দীঘলে হৈ গ'ল সেয়েহে নেক্সট ফাৰ্ণিচাৰৰ ভ্লগ আহি আছে সেয়েহে ভিডিঅ'সমূহ চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থবলৈ নাপাহৰিব বাই